নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগ অসমৰ গ্ৰেড 4 পৰীক্ষাৰ এক্সামৰ তাৰিখক লৈ আমি এখন নোটিচ যোৱাকালি আপোনালোকক দেখুৱাইছিলোঁ। আৰু এতিয়া প্ৰশ্ন হৈছে, এই গ্ৰেড 4ৰ এক্সাম চেণ্টাৰবিলাক ক'ত ক'ত পৰিব, অসমৰ সকলো জিলাতে থাকিবনে নাথাকে। আপোনালোকে গমেই পাইছে গ্ৰেড 3 টেকনিকেল পদৰ এক্সাম চেণ্টাৰ যথেষ্ট কম আছিলে অসমত, তো তেনে ক্ষেত্ৰত গ্ৰেড 4ৰ কি হ'ব, লগতে নন টেকনিকেল পদবিলাকৰ এক্সাম কেতিয়া হ'ব। তাৰোপৰি আটাইতকৈ ডাঙৰ প্ৰশ্ন, এক্সামৰ পেপাৰ অসমীয়া মাধ্যমত থাকিবনে নাথাকে, বা বেংগলী বড়ো এইবিলাক মাধ্যম থাকিবনে নাথাকে। তো এই ভিডিঅ'টোত আমি গোটেইখিনি আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱাকালি আমি পোৱা নোটিচখন আছিলে এই ধৰণৰ, এইখন ডেপুটি কমিশনাৰ মাজুলী ডিষ্ট্ৰিক্টলৈকে পঠিয়াইছিলে আৰু তাতে কৈছে যে এই যিটো গ্ৰেড 4 পদৰ এক্সাম সেইটো 19 জুন 2022 অনুষ্ঠিত কৰা হ'ব আৰু মাজুলীত মুঠ 4490 কেণ্ডিডেটৰ এক্সাম চেণ্টাৰ থাকিব, বা ইমানখিনি ছিট তাতে এলট কৰা হ'ব। আৰু সেইকাৰণে এই ক্ষেত্ৰত DC অফিচলৈকে এই নোটিচখন পঠিয়াই এইটোৱে কোৱা হৈছে যে এই সকলোখিনি তেওঁলোকে যেন সোনকালে এৰেঞ্জ কৰে। কিন্তু ইয়াতে নন টেকনিকেল পদৰ বিষয়ে উল্লেখ কৰা নাই, অৰ্থাৎ 19 তাৰিখে নন টেকনিকেলৰ এক্সাম নহয়। যদি হ'লহেঁতেন তেনেহ'লে একেলগে থাকিলেহেঁতেন গ্ৰেড 4 আৰু গ্ৰেড 3ৰ কথা। আৰু ইয়াতে যিটো আমি টাইম পাইছোঁ 11:00 পৰা 12:30 এই টাইমটোৰ ক্ষেত্ৰত এটা কথা মন কৰিবলগীয়া, আৰু অন্যান্য টাইম দিব নোৱাৰে। যদি একেলগে দুটা হ'লহেঁতেন তেনেহ'লে 10:00 পৰা 11:30, 1:00 পৰা 3:00 এনেকৈ ধুনীয়াকৈ দুটা শ্বিফ্ট কৰি দিলেহেঁতেন। কিন্তু ইয়াতে যিটো টাইম দিছে এই টাইমটো অনুসৰি একেদিনাই দুটা এক্সাম অনুষ্ঠিত নহয়। আৰু আপোনালোকৰ বাবে 2 নম্বৰ পইণ্টটো হৈছে গোটেই অসমত এক্সাম চেণ্টাৰ ক'ত ক'ত হ'ব। চাওক, DHSৰ এক্সাম প্ৰত্যেক জিলাতে নাথাকে। ইয়াৰ আগৰবাৰ 2021তো আমি দেখিবলৈকে পাইছোঁ বিভিন্ন জিলাত নাথাকে, আৰু সেই জিলাৰ কেণ্ডিডেটবিলাকে ওচৰৰ জিলাখনলৈকে আহিব লাগে। আৰু ইয়াৰ আগত যিটো 15 মে 2022 এক্সাম হোৱাৰ কথা আছিলে সেইটো এদিনতে 3টা শ্বিফ্ট হোৱাৰ কথা আছিলে, কিন্তু সেইটো নহ'ল। আৰু ইতিমধ্যে টেকনিকেলখিনিৰ এক্সামটো হৈ গৈছে, 1,16,000 কেণ্ডিডেটৰ। আৰু গ্ৰেড 4ৰ, এইটো গ্ৰেড 4 হয়, গ্ৰেড 4 পোষ্টৰ কেণ্ডিডেট কিমান আছে চাওক। ইয়াতে মাজুলীৰ কথাও আপোনালোকে চাই ল'ব পাৰে, 3 নম্বৰ পইণ্টত মাজুলী আছে, 4,491 কেণ্ডিডেট আছে। আৰু বাকী এইদৰে 17টা চেণ্টাৰত কেণ্ডিডেট মুঠ 408,365 আছে, অৰ্থাৎ 17টা চেণ্টাৰতহে এক্সাম অনুষ্ঠিত হ'ব। ক'ত ক'ত, তিনিচুকীয়া, বিশ্বনাথ, মাজুলী, কাৰ্বি আংলং ইষ্ট, বঙাইগাঁও, কামৰূপ, শোণিতপুৰ, শিৱসাগৰ, কাৰ্বি আংলং ৱেষ্ট, গোলাঘাট, লখিমপুৰ, নলবাৰী, যোৰহাট, কামৰূপ মেট্ৰ, ডিব্ৰুগড়, কাছাৰ আৰু ধেমাজি। তো এইকেইখন জিলাৰ চেণ্টাৰত এক্সামটো অনুষ্ঠিত হ'ব, বাকী 17খন জিলাৰ কেণ্ডিডেটে এইকেইখন জিলাৰ যিকোনো এখনত আহিব লাগিব এক্সাম দিবলৈকে। আৰু এই গ্ৰেড 4 বা গ্ৰেড 3 নন টেকৰ এক্সামৰ বাবে PDF কিতাপকেইখন আপোনালোকে আমাৰ পৰা কিনি ল'ব পাৰে। গ্ৰেড 4ৰখনৰ দাম মাথো 62 টকা আৰু গ্ৰেড 3 নন টেকৰ বাবে থকাখন 99 টকা। তো এই দুইখনৰ লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ, অথবা AssamGK.com ভিজিট কৰিব। তো স্বাস্থ্য বিভাগৰ হৈ যোৱা যি টেকনিকেল গ্ৰেড 3 পদৰ এক্সাম পেপাৰ সেইখন আপোনালোকে নিশ্চয় দেখিবলৈকে পাইছে, আৰু ইয়াৰ সমাধানো আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আৰু ইয়াতে সকলোবিলাক প্ৰশ্ন সম্পূৰ্ণ ইংৰাজী মাধ্যমত দেখা গৈছে, আৰু ইয়াৰ আগতেও যিমানবিলাক স্বাস্থ্য বিভাগৰ পৰীক্ষা হৈছে সকলোবিলাকতে আমি গ্ৰেড 3 বিশেষকৈ টেকনিকেল নন টেকনিকেল বলৰ প্ৰশ্নকাকত সম্পূৰ্ণ ইংৰাজী মাধ্যমত দেখিবলৈকে পাইছোঁ। অৰ্থাৎ আপোনালোকে আগন্তুক যি নন টেকৰ এক্সাম দিব গ্ৰেড 3ৰ, সেই এক্সামটো ইংৰাজী মাধ্যমতে থাকিব, কিন্তু গ্ৰেড 4ৰ এক্সামটোত আপোনালোকে নিশ্চয় অসমীয়া, বেংগলী, বড়ো, ইংৰাজী 4টা মাধ্যম পাব। কাৰণ লাষ্ট টাইম হৈ যোৱা DME ৰ যিটো গ্ৰেড 4 পেপাৰ হৈছিলে তাতেও আমি দেখিবলৈকে পাইছোঁ, আৰু DME ৰ গ্ৰেড 3 পেপাৰ সম্পূৰ্ণ ইংৰাজী মাধ্যমত আছিলে। ইয়াৰ আগতেও গ্ৰেড 3 পদৰ সকলোবিলাক পেপাৰ ইংৰাজী মাধ্যমত হৈ গৈছে, আৰু গ্ৰেড 4ৰ পেপাৰত ইংৰাজী, অসমীয়া, বেংগলী, বড়ো এনেকৈ 4টা বা 3টা মাধ্যম দেখিবলৈকে পোৱা গৈছে। তো এই ক্ষেত্ৰত নিশ্চিন্ত থাকক, যিসকল বন্ধু বান্ধৱী গ্ৰেড 4ৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ বাবে অসমীয়া মাধ্যম পেপাৰত থাকিব, অসমীয়া বা বেংগলী বা বড়ো থাকিব। তো ভিডিঅ'টো এইখিনি, নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।